সন্মানীয় যান বাহনৰ মালিক বন্ধুসকল, আপোনালোকে বাৰু আপোনালোকৰ যান বাহনৰ যাৱতীয় বকেয়া কৰসমূহ পৰিশোধ কৰিলেনে? ৰাজ্যজুৰি আৰম্ভ অপাৰেশ্যন সাৰখাৰ, ৰাজপথত পৰিবহণ বিভাগৰ জাল, কৰ ফাঁকিৰে ৰাজপথত চলিছে বহু যান বাহন। মঙলবাৰৰ পৰা ৰাজ্যজুৰি চলিল পৰিবহণ বিভাগৰ অপাৰেশ্যন সাৰখাৰ। গুৱাহাটী মহানগৰীৰ এ বি চি পইণ্টৰ পৰাই আৰম্ভ পৰিবহণ বিভাগৰ এই অভিযান। সন্মানীয় যান বাহনৰ মালিক বন্ধুসকল, আপোনালোকে বাৰু আপোনালোকৰ যান বাহনৰ যাৱতীয় বকেয়া কৰসমূহ পৰিশোধ কৰিলেনে? কি অপাৰেশ্যন সাৰখাৰ? এটা অপাৰেশ্যন সাৰখাৰ আমি আৰম্ভ কৰিছোঁ, এই অৰ্থলৈ আৰম্ভ কৰিছোঁ, যিসমূহ গাড়ী বাহনে ইল্লিগেলি চলি আছে, যেনে তেওঁলোকে নিয়মমতে টেক্স পৰিশোধ কৰা নাই, তেওঁলোকৰ বকেয়া টেক্স বাঢ়ি গৈছে, এইটো কমাৰ্চিয়েলেই হওক বা প্ৰাইভেটেই হওক, মই দুটা ছেক্টৰৰ কথা কৈছোঁ। পৌৰাণিক অসমীয়া শব্দৰে সাৰখাৰ বুলি কৈ কথাটো হৈছে, চাওক যোৱা দিনবিলাকত আমাৰ পৰিবহণ বিভাগে যান বাহনৰ গৰাকীক বিভিন্ন মাধ্যমেৰে তেওঁলোকক জাননী দি থকা হৈছে। আজি ডিমাণ্ড নটিচ একোখন ডিমাণ্ড নটিচ এনেকৈ ইছ্যু কৰা হৈছে, তেওঁলোকক বাৰে বাৰে বাৰম্বাৰ আমি অনুৰোধ কৰি থকা স্বত্বেও এতিয়াও দেখা গৈছে যে যথেষ্ট সংখ্যক বিলাসী বাহনৰ গৰাকী আৰু বহুজাতিক কোম্পানীয়ে যান বাহনৰ কৰ পৰিশোধ নকৰাকৈ কিন্তু পথত চলি আছে। কৰ পৰিশোধ নকৰা বাহনৰ বিৰুদ্ধে এই অভিযান। ৰাজ্যত কৰ ফাঁকিৰে বছৰ বছৰ ধৰি চলি আছে বহু যান বাহন। সেই যান বাহন তথা গাড়ীৰ গৰাকীৰ বিৰুদ্ধে এতিয়াৰে পৰা কঠোৰ হৈছে পৰিবহণ বিভাগ। বহু বাণিজ্যিক গাড়ীয়েও পৰিশোধ কৰা নাই কৰ, সেইবোৰ গাড়ীও শীঘ্ৰে জব্দ কৰিব পৰিবহণ বিভাগে। কৰ পৰিশোধ নকৰিলে বাতিল হ'ব লাইচেন্স, লগতে জৰিমনা ভৰিব লাগিব গাড়ীৰ গৰাকীয়ে। 31 মাৰ্চলৈ ধাৰাবাহিকভাৱে চলিব এই অভিযান। মহানগৰীত প্ৰায় 130 কোটি টকা জৰিমনা আদায় দিব আছে। অসমত 400 কোটিতকৈও অধিক কৰ আদায় দিব আছে গাড়ীৰ গৰাকীয়ে। যিবোৰ ইলিগেলি চলে সকলো প্ৰকাৰৰ গাড়ী, যেনে কমাৰ্চিয়েলেই হওক বা ব্যক্তিগতই হওক প্ৰাইভেটেই হওক, তেওঁ লিগেলাইজ কৰাটো আমাৰ দায়িত্ব। যিসকল বহুজাতিক কোম্পানীয়ে তেখেতসকলৰ গাড়ীসমূহ ব্যৱহাৰ কৰি আছে কিন্তু তেওঁলোকে টেক্স পে' কৰা নাই, গাড়ীসমূহৰ টেক্স পে' কৰা নাই, যিসমূহ ট্ৰেন্সপৰ্টাৰ যিবোৰ ট্ৰেভেল এজেঞ্চিয়ে গাড়ীসমূহ চলাই আছে কিন্তু তেওঁলোকে টেক্স পে' কৰা নাই, এই মিনিংটো লৈ আমি অপাৰেশ্যন সাৰখাৰ আৰম্ভ কৰিছোঁ যে এনেকুৱা সকলোবোৰ অনিয়ম সাৰখাৰ হ'ব লাগে। আজি গুৱাহাটী মহানগৰীতে 100 কোটিতকৈ অধিক তেওঁলোকে কিন্তু টেক্স অনাদায় কৰ, অৰ্থাৎ বাকেয়া কৰ দিবলৈ বাকী আছে। আজি ব্যক্তিগত যান বাহনৰ গৰাকীয়ে প্ৰায় 30 কোটিতকৈ অধিক হৈ গ'ল আৰু ইয়াৰ উপৰিও সমগ্ৰ অসমত প্ৰায় 400 কোটিৰ ওচৰ চুবগৈ। হয়তো মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজহ সংগ্ৰহত উঠি পৰি লাগিছে পৰিবহণ বিভাগ, কিন্তু পৰিবহণ বিভাগৰ এই সাৰখাৰ অভিযানে সাৰখাৰ কৰিব পাৰিবনে পূৰ্বৰ সকলো অভিলেখ? ভিডিঅ' জাৰ্ণেলিষ্ট ধনজিৎ দাসৰ সহযোগত গুৱাহাটীৰ পৰা বিনয় কলিতাৰ ৰিপৰ্ট, এন কে টিভি।